আমার কার্বি আংলং যাতে অটোনমাস কাউন্সিল CM এইহাতৰ কাৰণে আমি অনুরোধ কৰিছিলোঁ, আৰু আমার যিখিনি প্রভাত আৰু ছাৰ কাৰণেও অনুরোধ কৰিলোঁ যে আমি যিখিনি ধান খেতিবিলাক যে পানী উঠাই লৈ গ'ল, এইখিনি আপোনালোকৰ যে যাতে সহায় কৰিবৰ কাৰণে বা ৰাজৰ সহায় কৰিবৰ কাৰণে আমি অনুরোধ কৰিছিলোঁ, যাতে যেন মোৰ যিখিনি পুখুৰীত মাছ 5,000 মাছ এৰিছিলোঁ সেইটোতো নাইকিয়া হৈ গ'ল আৰু ধান খেতিও নাইকিয়া হৈ গ'ল। গতিকে অকল মোৰ কাৰণে বুলি নহয়, বহুত ধান নষ্ট কৰা হেৰি হৈছে এবাৰ বানপানীতে। গতিকে আপোনালোকৰ যে আমাৰ অটোনমাস কাউন্সিল CM আৰু আমাৰ ছাৰ প্ৰভাত আৰু ডাঙৰীয়া তেখেত কাৰণেওতো আমি অনুৰোধ কৰিছোঁ যে আমাৰ টেঙেলাংছ অঞ্চলৰ ৰাইজৰ কাৰণে সহায় কৰিবৰ কাৰণে আমি অনুৰোধ কৰিলোঁ। মাজনিশা বৰষুণ দিয়াৰ ফলত মোৰ ঘৰটো পূৰা ডুবি গৈছে, তাৰপিছতে মোৰ 3টা ঘৰ ডুবিছে, তাৰপিছতে বস্তু বাহিনীবিলাক আনিব পৰা নাই, এতিয়া ঘৰো একদম ভাঙি গ'ল, গাহৰি গৰু ছাগলী সব বানপানী লৈ গৈছে। এতিয়া আমি থকা কণ্ডিশ্যন বহুত অসুবিধা হৈ আছে। এইটো কাৰণে আমি যে কাৰ্বি আংলং অটোনমাস কাউন্সিলৰ পৰা কিবা এটা সহায় বিচাৰিছোঁ, আৰু দুৰামলা মানে হামডেন কনষ্টিটুৱেঞ্চি ৰক্সিম তেৱন ডাঙৰীয়াকো আমি আহ্বান কৰিছোঁ যে এই সুবিধাবিলাক পূৰ কৰে যেন, আৰু এটা একটা আছে কালভাৰটো উঠাই দিয়াৰ পিছত বকী দলংটো নিৰ্মাণ কৰক, আৰু কালভাৰ যিটো আছে সেইটো বক্স কালভাৰ দিবলৈ আমি ৰাইজৰ টেঙাৰ তৰফৰ পৰা আমি আহ্বান কৰিলোঁ। Go for the thing.